ঈদর আনন্দর পৰা বঞ্চিত আশ্রয় শিবিরৰ ভুক্তভোগী ডবকার আশ্রয় শিবিরত উচ্ছেদিত শিশু আক্রান্ত জ্বর ডায়রিয়া পোহরলৈ আশ্রয় শিবিরৰ দুর্দশাগ্রস্তর করুণ ছবি সরকারক ভর্ৎসনা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তিৰপালেৰে সজা অস্থায়ী শিবিৰত মানুহক জন্তুৰ দৰে কিমান দিনলৈ ৰাখিব কিমান দিনলৈ আশ্ৰয় শিবিৰত ৰাখিব উচ্ছেদিত লোকসকলক ঈদৰ দিনাই ঈদৰ আনন্দৰ পৰা বঞ্চিত ডবকাৰ আশ্ৰয় শিবিৰত থকা লোকসকল ডবকাৰ আশ্ৰয় শিবিৰত থকা শিশু আক্ৰান্ত হৈছে জ্বৰ ডায়েৰিয়া লগে লগে পোহৰলৈ আহিছে আশ্ৰয় শিবিৰত দুৰ্বিষহ জীৱন কটোৱা লোকসকলৰ করুণ ছবি কিমান দিনলৈ আশ্ৰয় শিবিৰত ৰাখিব উচ্ছেদিত লোকসকলক উচ্ছেদিতসকলক ক'ত ৰাখিব তাৰ পৰিকল্পনা কৰিছিল নে চৰকাৰে ৰাজ্যত কিমান আশ্ৰয় শিবিৰ আছে তাত থকা লোকৰ বিতং তথ্য ন্যায়ালয়ত দাখিলৰ নিৰ্দেশ অবৈধভাৱে ভূমি দখল কৰা লোকসকলৰ বাসগৃহ ঘৰ দুৱাৰ দোকান পোহাৰ সকলো উচ্ছেদ চলোৱা হ'ব বুলি প্ৰশাসনে জাৰি কৰিলে জাননী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ নিৰ্দেশত ব্যাপক হাৰত চলিছে উচ্ছেদ অভিযান সাজু কৰা হ'ল বুলডোজাৰ আৰু তাৰ পাছৰে পৰা এফালৰ পৰা উচ্ছেদ চলাই গ'ল প্ৰশাসনে প্ৰশাসনৰ বুলডোজাৰৰ প্ৰচণ্ড কোবত খহি পৰিল বৃহৎ অট্টালিকা ৰাজ্যৰ বেদখলকৃত হ্ৰদ জলাশয় নদ নদী আদিতো চৰকাৰে চলাই উচ্ছেদ অভিযান বিভিন্ন নগৰ চহৰসমূহৰ বেদখলকৃত পেট জলাশয় আদিৰ তথ্য বিচাৰি জিলা উপায়ুক্তসকললৈ পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে নিজ চকুৰ সন্মুখতে এপদ দুপদ সম্পদেৰে সজা হেঁপাহৰ ঘৰখন ভাঙি চুৰমাৰ কৰি দিছে বুলডোজাৰে ক'ত থাকিব কি কৰিব তাকে লৈ শংকিত হৈ পৰিল উচ্ছেদিত লোকসকল চৰকাৰৰ নিৰ্দেশমৰ্মে প্ৰশাসনে ডবকাৰ আশ্ৰয় শিবিৰত ৰখাৰ ব্যৱস্থা কৰে উচ্ছেদিত লোকসকলক দুবছৰ ধৰি চৰম দুৰৱস্থাৰ মাজত দিন পাৰ কৰা ঘটনাৰ প্ৰসংগ পাইহি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়া আৰু তাৰ পাছতে ক্ষুব্ধ হৈ পৰে গুৱাহাটী উচ্চ ন্যায়ালয় যোৱা পৰহি বুধবাৰে চাংমাজৰি আশ্ৰয় শিবিৰৰ প্ৰায় অৰ্ধ শতাধিক শিশুক হঠাৎ জ্বৰ বমি ডায়েৰিয়া হোৱা পৰিলক্ষিত হৈছিল আৰু সেই সময়ত আমি হোজাই জিলা আমচুৰ সভাপতি কবিৰ আহমদৰ নেতৃত্বত আমি এটা সজাগী দলে ততাততীয়াকৈ এই শিশুসকলক আমি ডবকাছ 30খন বিচনাযুক্ত হস্পিটেলত ভৰ্তি কৰাই আমি চিকিৎসা কৰাৰ পাছত এই ঘটনাটো সম্পূৰ্ণ ঘটনাটো এক সংবাদ মাধ্যমত সম্প্ৰচাৰ হৈছিলে আৰু সম্প্ৰচাৰ হোৱাৰ পাছতে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিজাববীয়া এক গোচৰ ৰুজু কৰিছে আৰু ৰুজু কৰাৰ পাছত গুৱাহাটী অধিবক্তাৰ এটি দল যোৱাকালি আহি আশ্ৰয় শিবিৰক এক পৰিদৰ্শন কৰি তেখেতসকলে ইতিমধ্যে এই ইয়াৰ যি কাৰ্য বা তেওঁতে আৰম্ভ কৰিছে যিহেতু উচ্চ ন্যায়ালয়ে নিজাববীয়া গোচৰ লোৱা বুলি আমি ইতিমধ্যে জানিছোঁ গতিকে আমাৰ উচ্চ ন্যায়ালয়ৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আছে এই সকল লোকৰ ক্ষেত্ৰত চৰকাৰে গ্ৰহণ কৰা স্থিতিক ভৰ্ৎসনা কৰে উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সন্দীপ মেহতা আৰু ন্যায়াধীশ মৃদুল কুমাৰ কলিতাৰ খণ্ড বিচাৰপীঠে দুৰ্বিষহ জীৱন কটাই দুবছৰে বাস কৰি থকা ঘটনাত ক্ষুব্ধ ন্যায়ালয় চৰকাৰী অধিবক্তাক কয় আপোনালোকে চলোৱা উচ্ছেদ অভিযানৰ পাছত কিমান সংখ্যক অস্থায়ী শিবিৰ স্থাপন কৰা হ'ল কিমান সংখ্যক লোকক পুনৰ সংস্থাপন কৰা হ'ল বাকীসকল কি অৱস্থাত আছে আপোনালোকে তিৰপালেৰে সজা অস্থায়ী শিবিৰত মানুহক জন্তুৰ দৰে কিমান দিনলৈ ৰাখিব চৰকাৰৰ ভূমিকাক লৈ অসন্তুষ্ট হৈ পৰা বিচাৰপীঠখনে চৰকাৰী অধিবক্তাক উদ্দেশ্যে পুনৰ কয় তিৰপালৰ তলত আপোনাৰ সন্তানে দুবছৰ ধৰি থকাটো ভাবকচোন এই লোকসকলৰ দুৰ্দশাৰ কথা আপোনালোকে ভাবকচোন চৰকাৰে বনাঞ্চলত উচ্ছেদ চলাইছে ভাল কথা কিন্তু উচ্ছেদিতসকলক ক'ত ৰাখিব তাৰ পৰিকল্পনা কৰিছিল নে চৰকাৰে আমি এই ঘটনাত ইমান অমানৱীয় হ'ব নোৱাৰোঁ ডবকাৰ আশ্ৰয় শিবিৰৰ দুৰ্দশা পোহৰলৈ অহাৰ পাছতে উচ্চ ন্যায়ালয় অতিশয় ক্ষুণ্ণ হৈ অসমত কিমান আশ্ৰয় শিবিৰ আছে শিবিৰত শিশুসহ কিমান পুৰুষ মহিলা আছে সকলো তথ্যসহ শপতনামা দাখিল কৰিবলৈ চৰকাৰক দিয়া নিৰ্দেশ অহা দুদিনৰ ভিতৰত এই শপতনামা দাখিল কৰিবলৈ আদেশ দি ন্যায়ালয়ে গোচৰটোৰ অহা 8 মে'ত পুনৰ শুনানিৰ বাবে দিন ধাৰ্য কৰে ন্যায়ালয়ৰ এনে কঠোৰ ভৰ্ৎসনাৰ পাছত উচ্ছেদিতসকলৰ প্ৰতি চৰকাৰৰ অমানৱীয় আচৰণ বন্ধ হয় নে নহয় সেয়াহে হ'ব গুৰুত্বপূৰ্ণ News Deck Report, The Crosscurrent.